গুড মৰ্নিং এম আই লাইফ ষ্টাইলৰ সকলোকে মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আমাৰ আপলাইনে ক'লে, ছাৰে ক'লে যে সকলোৱে প্ৰডাক্ট ব্যৱহাৰ কৰিব লাগে। যিহেতু প্ৰডাক্টসমূহ নিজৰ কাৰণেহে হয়, আনক দেখাবৰ কাৰণে ইয়াক ব্যৱহাৰ কৰাৰ কোনো প্ৰয়োজনীয়তা নাই বুলি মই ভাবোঁ। তথাপিতো ছাৰে যেতিয়া ক'লে আমি ছাৰৰ কথা শুনিবই লাগিব। গতিকে যিহেতু আমি এম আই লাইফ ষ্টাইলৰ পৰিয়ালৰ হয়, সকলোৱে পৰিয়ালৰ আমাৰ যি অস্ত্ৰ শস্ত্ৰ ব্যৱহাৰ কৰিবই লাগিব। আমি আপোনালোকে বিশ্বাস কৰিবনে, মই ইমানখিনি প্ৰডাক্টেই ব্যৱহাৰ কৰি আছোঁ। চব এইখিনি প্ৰডাক্ট ব্যৱহাৰ কৰিছোঁ আৰু হয়তো বহুতো আছে ব্যৱহাৰ কৰিছোঁ, কিন্তু এইখিনি মোৰ নিজৰ স্বাস্থ্যটোৰ কাৰণে, মোৰ পৰিয়ালটো সুৰক্ষিত হৈ থাকিবৰ কাৰণেহে এইখিনি ব্যৱহাৰ কৰি আছোঁ। ই কাৰোবাক দেখাবৰ কাৰণে মই ব্যৱহাৰ কৰা নাই। গতিকে আমি যেতিয়া কাম কৰিছোঁ লাইফষ্টাইলত, গতিকে আমাৰ প্ৰথমতে স্বাস্থ্যটো সুৰক্ষিত কৰি ৰাখিব লাগিব। এইটো হ'ল আমাৰ প্ৰথম কথা। স্বাস্থ্যটো সুৰক্ষিত কৰি নাৰাখিলে আমি হয়তো জীৱনত আগবাঢ়িব নোৱাৰিম। সুস্বাস্থ্যৱান নহ'লে হয়তো আমি সুচিন্তা বা ঘৰখন পৰিচালনা কৰাত আমাৰ যথেষ্ট অসুবিধাৰ সৃষ্টি হ'ব। যিহেতু বিলৰ থাৰ্চে মোৰ থাকেই, যিকোনো কথাতে মোৰ বিলৰ থাৰ্চে আমি ব্যৱহাৰ কৰোঁৱেই। লিভ এগেইন মোৰ হাজবেণ্ডৰ কাৰণে হয়, চুগাৰ আছে, গতিকে তেখেতক এইটো দিওঁ। লিভ এগেইনটো মই এইটো লিভ এগেইন মই বেছি ভাল পাওঁ, ইয়াক মই ব্যৱহাৰ কৰোঁ। আৰু মোৰ ল'ৰাৰ কাৰণে ব্যৱহাৰ কৰি আছোঁ, যিহেতু তাৰ পিম্পলছ আছে, ডেকা ল'ৰা হয়। ডেইলি ডিটক্সটো আমি সকলোৱে ব্যৱহাৰ কৰোঁ আৰু কম বেছি পৰিমাণে আমাৰ যি প্ৰয়োজন হয় তাকে আমি ব্যৱহাৰ কৰোঁ। এইখনো আমাৰ গেছৰ প্ৰব্লেম নাই ফেমিলিত বা তেনেকুৱা একো প্ৰব্লেম নাই। ৱেল হাৰ্টটোৱে খাই চাইছিলোঁ, যিহেতু লোকক দিব লাগিব, নিজে খাই চাব লাগিব কি কৰা হয়। স্পেন লাঙল থাকেই সকলোৰে কাৰণে, স্পেন লাঙল আমি ব্যৱহাৰ কৰোঁৱেই। বাকী চেম্পিয়ন তেলটো মোৰ থাকেই, যিহেতু মোৰ যথেষ্ট বয়স হৈছে, গতিকে চেম্পিয়ন তেলটো মোৰ যিকোনো ক্ষেত্ৰতে মোৰ বিষবিলাক হৈ থাকে। এণ্টি এলাৰ্জি, মোৰ এটা প্ৰব্লেম আছে এলাৰ্জি, ইয়াক ব্যৱহাৰ কৰিয়ে থাকোঁ, ৰেগুলাৰলি ব্যৱহাৰ কৰোঁ। থাইহেলটো হৈছে মোৰ কোনো থাইৰয়ডৰ প্ৰব্লেম নাই, কিন্তু তথাপিতো ইয়াক মাজে সময়ে মই ব্যৱহাৰ কৰোঁ। নিজে ব্যৱহাৰ কৰি চাইছোঁ কেনেকুৱা লাগে, যথেষ্ট ভাল লাগে, কোনো ছাইড এফেক্ট আমি পোৱা নাই। গতিকে এইখিনি আমি ব্যৱহাৰ কৰিছোঁ। ইউৰিক প্লাছ, মোৰ কিডনীৰ পাথৰ আছিলে, ইউৰিক প্লাছটো মাজে মাজে মই ব্যৱহাৰ কৰোঁ। কোৱা শুনো যে কিডনী এবাৰ পাথৰ হ'লে দ্বিতীয়বাৰো হোৱাৰ চান্স থাকে, গতিকে গৰমৰ সময়তো ইয়াক ব্যৱহাৰ সকলোৱে কৰিব লাগে, কিবা থাকক বা নাথাকক। কফ নীলটো খুব ভাল লাগে, অকণমান ঠাণ্ডা বা কিবা হ'লে কফ নীলটো আমি ব্যৱহাৰ কৰোঁ। ডায়েবেটিছৰ কাৰণে ডায়েবেটিকটো মোৰ হাজবেণ্ডে ব্যৱহাৰ কৰিছিলে, তেখেতে কণ্টিনিউ 3 মাহ কৰিলে, তাৰপিছত আৰু তেখেতে এইটো ব্যৱহাৰ মাজে মাজে কৰে। আৰু এতিয়া ইয়াৰ মই 3টা ব্যৱহাৰ কৰিলোঁ কবচ ব্ৰাছ, আৰু সদায় ব্যৱহাৰ কৰি থাকোঁ। কিন্তু 95 ব্যৱহাৰ কৰা নাই, এবাৰ খাম বুলি ভাবিছোঁ, কিন্তু ইমানেই বস্তু মানে কমকৈ আমাৰ ইয়াত ব্যৱহাৰ বা পায়, বা 95 যথেষ্ট মানুহক দৰকাৰ হয়। কিন্তু মই নিজে ব্যৱহাৰ কৰিলে, যিহেতু মই এনেইহে ব্যৱহাৰ কৰিম, যে কোনোবা এজন পেচেণ্টৰ সৈতে জৰুৰী হয়, সেইকাৰণে মই তাক ব্যৱহাৰ কৰিবলৈ নাপাওঁ, এইটো নাইকিয়া হ'ল। ই নাইকিয়া হোৱাৰ কাৰণে এইবাৰ মই ভাবিছোঁ কবচ ব্ৰাছ, যিহেতু মোৰ দুটাই আনিছিলোঁ এইবাৰ হোম শ্বপিত, মোৰ দুটাই আহিছিলে, কিন্তু দুটাই মোৰ এতিয়া নাই, সেইকাৰণে ভাবিছোঁ যে আয়ুষ ৱাছ এটা ব্যৱহাৰ কৰি চাওঁ কেনেকুৱানো হয়। গতিকে এইখিনি কিন্তু আপোনালোকক দেখাবৰ কাৰণে মই কোৱা নাই, এইখিনি হ'ল মোৰ নিজৰ কাৰণে, মোৰ ফেমিলিটো সুস্থ হৈ থাকিবৰ কাৰণে, মই নিজে সুস্থ হৈ থাকিবৰ কাৰণে ব্যৱহাৰ কৰিছোঁ। আপোনালোকে সকলোৱে ব্যৱহাৰ কৰক, যিহেতু বিজনেছটো চলিব লাগিব, নিজেও সুস্থ হৈ থাকিব লাগিব, আৰু যিহেতু আমাক এটা ইনকাম লাগিব, গতিকে আমি আগবাঢ়ি যাব লাগিব। গতিকে ঘৰতে থাকক, ঘৰতে সুস্থ হৈ থাকিবৰ কাৰণে এইখিনি প্ৰডাক্ট ব্যৱহাৰ কৰক। সকলো প্ৰডাক্টেই ব্যৱহাৰ কৰিব পাৰে, আপোনাৰ কিবা থাকক বা নাথাকক সেইটো কোনো কথা নাই। আপোনালোকে যিহেতু এই প্ৰকৃতি মেডিচিন হয়, সকলো ব্যৱহাৰ কৰিব পাৰে, ব্যৱহাৰ কৰক, সুস্থ হৈ থাকক, নিৰোগী হৈ থাকক। ইমানেই ক'লোঁ। জয় হিন্দ, জয় মা লাইফষ্টাইল। নমস্কাৰ।